নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। বন্ধুসকল, ভিডিঅ'টোত লৈছোঁ ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বৰ্ডে মুকলি কৰি দিয়া নটিফিকেশ্যনটোলৈ। চ' বন্ধুসকল, যিসকল কেণ্ডিডেট আছে আছাম পুলিচ কনষ্টেবল আৰ্ম ব্ৰাঞ্চ আন আৰ্ম ব্ৰাঞ্চৰ কাৰণে এপ্লাই কৰিছিলে, তাৰ লগতে এ পি আৰু কনষ্টেবল পষ্টৰ কাৰণে আৰু এফ এন ই এছ কনষ্টেবল পষ্টৰ কাৰণে, ডি জি চি ডি এন চি জি এইচ জি কনষ্টেবল গাৰ্ডমেনৰ কাৰণে যিসকলে এপ্লাই কৰিছিলে, এই কেণ্ডিডেটসকলৰ মাজত যিসকলে ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট আৰু ফিজিকেল ইলিজিবিলিটি টেষ্ট কোৱালিফাই কৰি থৈছে, সেই কেণ্ডিডেটসকলে কমন ৰিটেন টেষ্টৰ কাৰণে আপোনালোকে এপ্লাই কৰিব লাগিব। সেই কমন ৰিটেন টেষ্টৰ কাৰণে আপোনালোকে কিদৰে এপ্লাই কৰিব মই ভিডিঅ'টো দেখুৱাম, আৰু ভিডিঅ'টোৰ তলত আপোনালোকৰ লিংকসমূহ দি থৈ থাকিব, আপোনালোকে তাৰপৰাই ডাইৰেক্ট ৰিটেন এক্সামিনেশ্যনটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। চ' বন্ধুসকল, আছাম পুলিচে মুকলি কৰি দিয়া নটিফিকেশ্যনটো লৈ যোৱাৰ কথা এইটো কথা এটা কথা ক'ব বিচাৰিছোঁ, যিসকলে মোৰ চেনেলটোলৈ নতুনকৈ আহিছে তেওঁলোকে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব যাতে আপোনালোকে জব নটিফিকেশ্যনবিলাক আপ টু ডেট পাই থাকে, আৰু যিসকলে মোৰ চেনেলটোৰ ভিডিঅ' মোচায় কিন্তু তেওঁলোকে ছাবস্ক্ৰাইব কৰি নাই, তেওঁলোকৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'টো লাইক কৰিব, ভিডিঅ'টো বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰিব। বন্ধুসকল, আপোনালোকক ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বৰ্ডে মুকলি কৰি দিয়া নটিফিকেশ্যনখনলৈ লৈ আহিছোঁ, য'ত আপোনালোকে কমৰ ৰিটেন টেষ্টৰ কাৰণে এপ্লাই কৰিব পাৰিব। চ' যিসকল কেণ্ডিডেটছে ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট আৰু ফিজিকেল ইলিজিবিলিটি টেষ্টসমূহ কোৱালিফাই কৰি থৈছে, চ' সেই কেণ্ডিডেটসকলে এই টেষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। ইয়াতে আপোনালোকৰ লিখিত আছে, এপ্লিকেশ্যনছ আৰ ইনভাইটেড ফৰ কমন ৰিটেন টেষ্ট ফ্ৰম দি শ্বৰ্টলিষ্ট কেণ্ডিডেটছ হু আৰ কোৱালিফাইড ইন ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট এণ্ড ফিজিকেল ইলিজিবিলিটি টেষ্ট ফৰ দি ৰিক্ৰুইটমেণ্ট অফ দি ফলোয়িং পোষ্ট। চ' পোষ্টসমূহ হৈছে আপোনালোকৰ কনষ্টেবল আৰ্ম ব্ৰাঞ্চ আৰু আন আৰ্ম ব্ৰাঞ্চ ইন আছাম পুলিচ, তাত আপোনালোকৰ 6,662 পোষ্ট মুকলি কৰিছিলে তেওঁলোকে। চ' কনষ্টেবল আৰ্ম ব্ৰাঞ্চ আৰু আন আৰ্ম ব্ৰাঞ্চৰ কাৰণে যিসকল কেণ্ডিডেটছে ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট আৰু এলিজিবিলিটি টেষ্টসমূহ কোৱালিফাই কৰি থৈছে, সেইসকল কেণ্ডিডেটছে কমৰ ৰিটেন টেষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। নেক্সট পোষ্টটো হৈছে কনষ্টেবল ইন এ পি আৰ, ইয়াত আপোনালোকৰ 813 পোষ্ট মুকলি কৰিছিলে তেওঁলোকে। চ' নেক্সট পোষ্টটো হৈছে কনষ্টেবল এফ এন ই এছ, ইয়াত আপোনালোকৰ 788 পোষ্ট মুকলি কৰিছিলে তেওঁলোকে। চ' যিসকল কেণ্ডিডেটছে এই পোষ্টকেইটাৰ কাৰণে ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট আৰু ফিজিকেল ইলিজিবিলিটি টেষ্টসমূহ কোৱালিফাই কৰি দিছে, তেওঁলোকে ৰিটেন টেষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। নেক্সট পোষ্টটো হৈছে কনষ্টেবল গাৰ্ডছমেন আণ্ডাৰ ডি জি চি ডি এন চি জি এইচ জি। চ' ইয়াতে আপোনালোকৰ টোটেল 754 পোষ্ট আছে। চ' এই পোষ্টকেইটাৰ কাৰণে যিসকলে কোৱালিফাই কৰি থোৱা আছে ইন ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট আৰু ফিজিকেল ইলিজিবিলিটি টেষ্ট, তেওঁলোকে কমৰ ৰিটেন টেষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। চ' বন্ধুসকল, এতিয়া চাওক আপোনালোকে কমৰ ৰিটেন টেষ্টটোৰ কাৰণে কিদৰে এপ্লাই কৰিব। চ' ইয়াতে আপোনালোকৰ ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বৰ্ড অফিচিয়েল ৱেবছাইটটোলৈ যাব লাগিব। অফিচিয়েল ৱেবছাইটত গৈ আপোনালোকে লগ ইন কৰি পেলাই আপোনালোকে নিজৰ ৰিটেন টেষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। চ' বন্ধুসকল, আপোনালোকে চিন্তা নকৰিব, মই ভিডিঅ'টো ডেছক্ৰিপশ্যন বক্সত আপোনালোকৰ অনলাইন এপ্লাই কৰিবৰ কাৰণে লিংকসমূহ দি থ'ম, তাৰ লগতে আপোনালোকৰ অফিচিয়েল এডভাৰটাইজমেণ্ট অফিচিয়েল ৱেবছাইটসমূহ লিংকসমূহ দি থ'ম, আপোনালোকে তাত গৈ এবাৰ চেক কৰি পেলাই তাৰপৰাই ডাইৰেক্ট এপ্লাই কৰিব পাৰিব। বন্ধুসকল, মই ভিডিঅ'টো ডেছক্ৰিপশ্যন বক্সত আপোনালোকৰ যোনটো অনলাইন ফৰ্ম ফিল আপ কৰিবৰ কাৰণে লিংকটো দিম, সেই লিংকটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ এনেধৰণে পেজখন খোল খাব। চ' এই পেজখনত আহি পেলাই নিজৰ আপোনালোকৰ এপ্লিকেশ্যন নাম্বাৰটো দিব লাগিব। এপ্লিকেশ্যন নাম্বাৰটো যোনটো আপোনালোকৰ অনলাইন ফৰ্ম ফিল আপ কৰোঁতে এটা এপ্লিকেশ্যন নাম্বাৰটো ক্ৰিয়েট হৈছিলে, সেই এপ্লিকেশ্যন নাম্বাৰটো আপোনালোকে ইয়াত আনি পেলাই দিব লাগিব। লগতে আপোনালোকৰ নিজৰ নামটো আৰু আপোনালোকৰ বাৰ্থডে ডেটসমূহ দি পেলাই আপোনালোকে ৰেজিষ্টাৰ কৰি ল'ব লাগিব। ইনিচিয়েলি ৰেজিষ্টাৰ কৰাৰ পিছত আপোনালোকে ফৰ্ম ফিল আপ কৰিব পাৰিব। ইয়াতে আপোনালোকৰ লিখি থোৱা আছে, এপ্লিকেশ্যন মাষ্ট বি ছাবমিটেড থ্ৰু ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বৰ্ড ৱেবছাইট, দি অনলাইন এপ্লিকেশ্যন উইল বি ৰিচিভড উইথ ইফেক্ট ফ্ৰম 21 January 2022 এণ্ড দি লাষ্ট ডেট অফ ৰিচিভিং এপ্লিকেশ্যন উইল বি 30 January 2022। চ' আপোনালোকৰ 10 সময় দিটো আছে, এই 10 ভিতৰত আপোনালোকে কমন ৰিটেন টেষ্টৰ কাৰণে এপ্লাই কৰিব লাগিব। চ' যিসকল কেণ্ডিডেটছে ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট আৰু ফিজিকেল ইলিজিবিলিটি টেষ্ট কোৱালিফাই কৰি থোৱা আছে, সেই কেণ্ডিডেটসকলে ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বৰ্ডৰ অফিচিয়েল ৱেবছাইটটোলৈ গৈ আপোনালোকে তাতে নিজৰ এপ্লিকেশ্যন নাম্বাৰ, নেম আৰু বাৰ্থডে ডেট দি পেলাই আপোনালোকে লগ ইন কৰি পেলাই ৰিটেন টেষ্টৰ কাৰণে এপ্লাই কৰিব লাগিব। চ' আপোনালোকৰ তাতে যদি কিবা খেলিমেলি হয় বা আপোনালোকৰ কিবা যদি প্ৰব্লেম হয় তেতিয়া ইয়াতে আপোনালোকৰ টোল ফ্ৰী নাম্বাৰ এটা দি থোৱা আছে, এই নাম্বাৰটোত আপোনালোকে কল কৰি পেলাই আপোনালোকৰ প্ৰব্লেমসমূহ সুধিব পাৰে। চ' বন্ধুসকল, ভিডিঅ'টো এটা সামৰণি মাৰিছোঁ, ভিডিঅ'টো কেনে পেলাই জনাব আপোনালোকে। যদি ভিডিঅ'টো আপোনালোকক অলপ হ'লেও সহায় কৰিছে তেতিয়া ভিডিঅ'টো লাইক কৰিব, ভিডিঅ'টো বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিলে নাপাহৰিব। ধন্যবাদ। জয় অসম।